Oh, yes. Happy journey. Thank you. <laughs> হাই গাইজ মই দীক্ষা আৰু ৱেলকাম বেক টু মাই চেনেল আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ আজি ঘৰতে আছোঁ আগৰ লং ভিডিঅ'টো যদি চাইছে গম পাইছে আমি ঘৰত আহিলোঁ মাহঁতক লৈ আৰু আজি হৈছে ঈদৰ দিনটো একচুৱেলি আৰু ৰাতিপুৱা যিহেতু আজি বন্ধ সেইকাৰণে মাহঁত এঠাইলৈ ফুৰিব যাব বৰপেটা সত্ৰবোৰ যে আছে সেইবোৰ চাবলৈ যাব আৰু সৰ্থেবাৰীত যাব তেনেকৈ গ্ৰুপত যাব আৰু এতিয়া আমি গাড়ীখন ৰখি আছোঁ মাহঁতক ল'বলৈ আহি আছে আৰু हेप्पी जारनी <laughs> মাহঁতক বিদায় দিলোঁ আৰু এয়া আমাৰ ব্ৰেকফাষ্ট এতিয়া হাজবেণ্ডৰ ময়ে আছোঁ ঘৰত আৰু আজি ব্ৰেকফাষ্টটো এনেকুৱাক কৰিলোঁ চিৰা আৰু দৈ আৰু লগত গুৰ তেনেকৈ আৰু লাঞ্চৰ কাৰণে আজি মানিমুনি বনাম বুলি ভাবিছিলোঁ মাজতে আৰু কিবা কিবি ধেৰ কাম কৰিলোঁ বাৰু সেইখিনি দেখুৱাব নহ'ল নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ গ'ল হয় এয়া লাঞ্চ আজি ৰেডি কৰি আছোঁ সৰু আলু আৰু বন্ধাকবি তেনেকৈ ভাজিছোঁ লগতে গাজৰ দি দিছোঁ অকণমান এইটোৱে আমাৰ নতুন ড্ৰয়িং ৰুমটো দেখুৱাম বুলি কৈছিলোঁ যে আপোনালোকক এতিয়া মানে কমপ্লিট হৈছে কিন্তু আমি ফাৰ্নিচাৰবোৰ অনা নাই আৰু একদম ফাৰ্নিচাৰবোৰ অনা হোৱাৰ পিছত দেখুৱাম ধুনীয়াকৈ এটা হোমটোৰ বনাম চ' অলপ অলপ বস্তু এনেকৈ আনি থৈছোঁ আৰু এইটো গ্লাছৰ ৱাৰ্ড্ৰপটো কেনেকুৱা লাগিছে ক'বচোন আপোনালোকে ওচৰৰ পৰা কৰি দিওঁ দেখাই দিওঁ অলপ এতিয়া ওলাই আহিছোঁ অকণমান ঈদত যাওঁ বুলি মানে আলহীৰ ঘৰত আৰু ঈদ খাবলৈ চ' আজি যিহেতু ঈদ কৈছোঁৱেই ভিডিঅ'টোৰ আৰম্ভণিতে চ' এতিয়া ওলাই আহিছোঁ চাই গৈ থাকিব ভিডিঅ'টো এণ্ডলৈকে গুড মৰ্ণিং গাইজ এইটো হৈছে নেক্সট ডে আৰু যোৱাকালি ৰাতি মাহত আহিলে আৰু তাৰপাছত আমি ডিনাৰ কৰিলোঁ তেনেকৈ ইন কৰিলোঁ আজিও ই যিহেতু আজি ছেকেণ্ড ঈদ ত' আজিও ৰাতিপুৱা আমি আহিলোঁ এনেকৈ ঈদ খাবলৈ আলহীৰেই ঘৰত আহিছোঁ যোৱাকালিৰ ভিডিঅ' যোৱাকালি আৰু বেছি দেখুৱাই থকা নগ'ল আৰু ভাবিলোঁ কি আজিৰ দিনটো যিহেতু লগাই দিম আৰু ভিডিঅ'টোত চ' তেনেকৈ আহিছোঁ আমাৰো আলহীৰে ঘৰত আৰু জেগাখিনি ইমান যে ধুনীয়া অকণমান চৰ এৰিয়াতে হয় মানে তথাপিও মানে বৰ ধুনীয়া হাৱা এটা আহি আছে একদম খোলা আগৰ পিনে পূৰা পথাৰ আৰু ইমান বস্তু দিছে নহয় এই খাবলৈ আৰু বৰ ধুনীয়া মাকৈৰ খেতি আছিলে ফ্ৰণ্টতে অকণমান টাইম ৰখি আমি মাকৈৰ খেতিবোৰত ফটো উঠিলোঁ আৰু তাৰপাছত ঘৰলৈ উভতিলোঁ আৰু এতিয়া ঘৰ গৈ পাই আমি ৰেডি হৈছোঁ একচুৱেলি আজি শ্বুট এটা আছে মেকআপ আৰ্টিষ্টো আহি পালে প্ৰাঞ্জনা শ্বৰ্টছ যদি চাইছে মই একদম ডিটেইলত কৈছোঁ এই ভিডিঅ'টোৰ বিষয়ে মানে এই শ্বুটটোৰ বিষয়ে চ' আমাৰ গোটেই কাপোৰ কানি ৰেডি কৰি ল'লোঁ আৰু একদম ইন্দ'ৰলৈকে চাই গৈ থাকক আমি কেনেকুৱা ধৰণৰ শ্বুট কৰিম আৰু থামনিল দেখি হয়তো গমো পাইছে আপোনালোকে যে বিহু আহিলেই যিহেতু সেইকাৰণে বিহুৰে এটা ফটো শ্বুট কৰিম আৰু আমাৰ লোকেশ্যনটো হ'ব মঙ্গলদৈ বিষ্ণু মন্দিৰ চ' তাই মেকআপটো কৰিলে বৰ ধুনীয়াকৈ মেকআপ কৰে একদম লাগিলে আপোনালোকে তাইক কণ্টেক্ট কৰিব বিয়াৰ কাৰণে একদম ব্ৰাইডেলটো বহুত ধুনীয়া কৰে ইনষ্টাগ্ৰামৰ গোটেই মই প্ৰফাইলটো দি দিছোঁ ধুনীয়াকৈ তাইৰ ফটোবোৰ চাবচোন ধুনীয়া ধুনীয়া মেকআপ কৰে আৰু মই আৰু আপোনালোকক এই ফটোগ্ৰাফাৰজনো যদি লাগে তাৰ নাম আকাশ চহৰীয়া তাকো আপোনালোকে কণ্টেক্ট কৰিব পাৰে অঁ থেংক ইউ থেংক ইউ থেংক ইউ আৰু হেৰিন ঠিকে থাকিব ইয়ালৈ অকমান বেয়া লগা ঘটনা হল চ' যিখিনি জেগা দেখি আছে সেইখিনি হৈছে মঙ্গলদৈ বিষ্ণু মন্দিৰ ইয়াত ইয়াৰে ফিল্ডখনত বিভিন্ন ধৰণৰ ইভেণ্ট মানে পাতে আৰু বিয়া পাতে তাৰপাছত ইয়াতে যিটো মঙ্গলদৈ ৰাস হয় সেয়াও ইয়াতে হয় ইয়াত আগতে কেতিয়াও শ্বুট কৰি পোৱা নাছিলোঁ আজিয়ে কৰিলোঁ ইমান ধুনীয়া আৰু যে কুলিৰ মাত তাৰপাছত গছবোৰত নতুনকৈ কোমল পাত আহিছে সেইবোৰ বস্তুৰ কাৰণে ফটো কেইখন আৰু বেছি ধুনীয়া হৈছে ভিডিঅ'টো একেবাৰে লাষ্টলৈ চাব মই লাষ্টত ফটোবোৰ লগাই লগাই দিম আৰু যদি ফটোবোৰ আপোনালোকৰ পচন্দ হয় তেতিয়া ফটোগ্ৰাফাৰজনক আপোনালোকে একদম কনটেক্ট কৰিব পাৰিব নিজৰ ৱেডিঙৰ কাৰণে আৰু মই গোটেই ইনষ্টাৰ মানে ডিটেইলছখিনি দি দিম গতিকে ইনষ্টাগ্ৰামত যায় আপোনালোকে চেক কৰিব বহুত ধুনীয়া ধুনীয়া ব্ৰাইডেল ফটোগ্ৰাফী কৰে আৰু বহুত ফেমাছ আৰু আমাৰ মঙ্গলদৈত চাব আপোনালোকেও হৈ গ'ল শ্বুটটো কমপ্লিট বাপৰে ঘৰত আহি একদম জল্ডা জল্ডি কৰিবলগীয়া হ'ল কাৰণ কি আমি এতিয়া আকৌ গুৱাহাটীলৈ ৰিটাৰ্ণ হৈ আছোঁ ছ' মোক চোক আৰু ধুবই টাইম নাপালোঁ এতিয়া গাড়ীতহে মানে ভালকৈ ৱেবছাইৰে মোচিম আৰু লৰালৰিকৈ আহিলোঁ আৰু আহি কাপোৰ কানি পেকিং কৰি সেই সময়খিনিতে তেতিয়ালৈকেতো পাঁচটামান বাজিয়ে গ'ল শ্বুটটো শেষ হয় মানে ঘৰত আহি ল'ৰালৰিকৈ কাপোৰ কানি জাপি আহিলোঁ মানে গাড়ীত তাৰপিছত মই ভাবিলোঁ বাকীখিনি মই গাড়ীতে ভিডিঅ' বনাই দি দিম আৰু কৈ দিম আৰু ক'বচোন ভিডিঅ'টো চাই ভাল লাগিলেনে নাই আৰু মেকআপ ফটো ফটোগ্ৰাফাৰ মেকআপ আৰ্টিষ্ট সিহঁতৰটো গোটেইখিনি মই ডিটেইল দি দিলোঁ আপোনালোকে কণ্টেক্ট কৰিব হওক বা ইনষ্টাতে হওক প'ষ্ট কৰিম তেতিয়া আপোনালোকে চাব আৰু কিমান ধুনীয়া ফটো হৈছে কিমান ধুনীয়া মেকআপ হৈছে নিজেই গম পাব এতিয়া বাৰু মোবাইলত গম পোৱা হোৱা নাই উপায় লাইট নাই একদমেই চ' এইখিনিয়ে আছিলে বাৰু ভিডিঅ'টো এতিয়া আমি যাওঁ গুৱাহাটীলৈ আৰু আশা কৰোঁ ভিডিঅ'টো একদম এণ্ডলৈকে চালে যদি মোৰ ভিডিঅ'বোৰ ভাল পায় তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই গাইজ টেক কেয়াৰ